এয়া হৈছে নহৰু, পিঁয়াজ আৰু আদা। এই তিনিবিধ মই ধুনীয়াকৈ কাটি লৈছোঁ। এটা জলকীয়া, বিলাহী আৰু সৰিয়হ মই পানীত তিয়াই থৈছোঁ কোমলিবৰ বাবে। এয়া হৈছে বাহু মাছ। বাহু মাছখিনি মই ফ্ৰাই কৰি আছোঁ কেৰাহী এখনত। মাছ অনুযায়ী আপোনালোকে সৰিয়হ ল'ব আৰু প্ৰায় ফ্ৰাই কৰা হৈ গৈছে এতিয়া মই লাহেকৈ মাছখিনি কাঢ়ি থওঁ আৰু লগতে সৰু সৰুকৈ আলু কাটি লৈছোঁ আৰু এয়া পেষ্ট বনাই ল'লোঁ তিয়াই থোৱা সৰিয়হখিনি। সৰিয়হটো তিয়াই থ'লে অলপ কোমলি যায় আৰু গ্ৰাইণ্ড কৰিবলৈ সুবিধা হয় পেষ্ট বনাবৰ বাবে। আৰু এয়া মই অকণমান তেল লৈ পেলাই পিঁয়াজ ঢালি দিছোঁ। আপোনালোকে জোখমতে তেল লৈ ল'ব আৰু পিঁয়াজখিনি মই এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি থাকিম আৰু লগত এটা কেঁচা জলকীয়া দি দিছোঁ। আপোনালোকে নিজৰ ইচ্ছামতে তেল আৰু পিঁয়াজ দিব। পিঁয়াজ বেছি দিলে খাবলৈ সোৱাদ হয় আৰু মাছৰ কোৱাণ্টিটিটো বেছি হ'লে পিঁয়াজখিনিও সৰহকৈ দিব আৰু সেইমতে সৰিয়হৰ পেষ্টটো। এতিয়া লগতে মই এটা বিলাহী এড কৰি দিছোঁ, এটা নহয় সৰু সৰু দুটা, আৰু কেঁচা জলকীয়াটো আগতে দিলোঁৱেই। এতিয়া বিলাহীটো গলি নোযোৱালৈকে মই ইয়াতে লৰাই থাকিম আৰু অকণমান ঢাকি দিম আৰু গেছটো চিমত ৰাখিম। আৰু লগত দিলোঁ হালধি, জিৰা গুড়ি আৰু নিমখ আৰু ধনিয়া গুড়ি। আন্দাজমতে দিব আপোনালোকে বস্তুৰ কোৱাণ্টিটি চাই। আৰু গোটেইখিনি এতিয়া মই ভালদৰে লৰাই ল'ম আৰু একেবাৰে জুইটো কমাই পেলাই ঢাকি থ'ম। আৰু এতিয়া মই ইয়াত লাহেকৈ অলপ গৰম পানী ঢালি দিম। আপোনালোকে কুহুমীয়া গৰম পানী কৰি ল'ব আৰু মই অকণমান বেছিকৈ ঢালিছোঁ যিহেতু মাছখিনি উতলিব লাগিব আৰু পানীটো শুকাব লাগিব। এনেকুৱা তৰকাৰী যিমান মাছটো উতলে সিমানে খাবলৈ সোৱাদ হয়। মই সেইটো কাৰণে পানীটো অলপ বেছিকৈ দিছোঁ আৰু এয়া উতল আহিলে এতিয়া মই ইয়াত মাছখিনি এড কৰি দিম। আলুখিনিয়ে গ্ৰেভি হোৱাত সহায় কৰিব। আলু নিদিলেও একো নাই, আপোনালোকে নিদিয়াকৈও পাৰে। এয়া মই মাছখিনি ইয়াতে দি দিম। মাছখিনি প্ৰায় 10 মিনিটমান উতলোৱাৰ পিছত পানীখিনি শুকাই আহিলে 10-15 মিনিট উতলাব লাগিব। তাৰপিছত ইয়াত মই সৰিয়হৰ পেষ্টখিনি এড কৰি দিম। সৰিয়হৰ পেষ্ট মই গোটেইখিনি নিদিওঁ, আপোনালোকে মাছৰ জোখত বা তৰকাৰীটো যিমানখিনি গ্ৰেভি কৰিব খোজে তাৰ জোখত সৰিয়হৰ পেষ্ট দিব। মই ইয়াত প্ৰায় 4 চামুচমান পেষ্ট দিছোঁ ডাঙৰ চাহৰ চামুচেৰে, গোটেইখিনি মই দিয়া নাই। তাৰপিছত অকণমান সময় উতলিবলৈ দিব। এতিয়া মই অকণমান গৰম মছলা দি দিছোঁ। গৰম মছলাটো দিলে খাবলৈ সোৱাদ হয়। নমোৱাৰ আগে আগে আপোনালোকে দি দিব। আৰু বছ আমাৰ পানী শুকাই আহিলে আৰু গ্ৰেভি হৈ গ'ল আৰু এতিয়া পূৰা খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে ধুনীয়াকৈ ভাতৰ লগত এইবিধ ব্যঞ্জন পৰিৱেশন কৰিব আৰু খাই চাবচোন, বহুত টেষ্টি হৈছিলে খাবলৈ। আৰু আপোনালোকেও খাই চাব আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক আৰু কমেণ্ট কৰিব।